বহুতে কি কৰে এনেকুৱা চাৰ্ট কিছুমান অৰ্ডাৰ দিব তাৰপিছত ৱালত এনেকৈ চাৰ্টবোৰ লগাই ৰাখিব তাৰপিছত পেটাৰ্ণবোৰ মুখস্থ কৰিব তাৰপিছত আৰু সেই পেটাৰ্ণবোৰ চাৰ্টত ট্ৰেডিঙত দেখাৰ লগে লগে এইটো পেটাৰ্ণ বাই কৰ চেল কৰ বা এনেকুৱা ডিচিশ্যন কিছুমান লয় অ'কে সেইবিলাক কাম নকৰিব অ'কে কাৰণ এইবিলাক পেটাৰ্ণৰ একুৰেচি ইমান নাথাকে 100টা বুদ্ধি থাকে আপোনাৰ লাভ নাই যদি আপুনি 2-3টা বুদ্ধি থাকে সেইকেইটা প্ৰপাৰলি এপ্লাই কৰিব শিকে সেইকেইটাই সাফিচিয়েণ্ট হয় মাৰ্কেটত পইচা বনাবৰ কাৰণে Hello everyone, welcome back to your channel. My name is Academy. So, আজিৰ এই ভিডিঅ'টোত আমি অলপমান ক্যান্ডেলষ্টিকৰ ওপৰত কথা পাতিম যে আপোনালোকে হয়তো দেখা পাইছে ষ্টকৰ ক্ষেত্ৰত বা ট্ৰেডিঙৰ ক্ষেত্ৰত ইনভেষ্টিঙৰ ক্ষেত্ৰত বহুত কিছুমান এনেকুৱা গ্ৰীণ এণ্ড ৰেড কালাৰ কিছুমান বস্তু থানামা কৰি থাকে তো এইবিলাক কি হয় তাতে কি বুজায় অলপমান ডিটেইলত আমি এইটো ভিডিঅ'ত ডিছকাছ কৰিম অ'কে সো যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব সো ক্যান্ডেলষ্টিক বুলি ক'লে প্ৰথমতে আমাৰ যিটো আটাইতকৈ most popular বস্তু হয় সেইটো হৈছে আপোনাৰ Japanese candlestick okay তো Japanese candlestick to hoise amar most popular because ইয়াৰ অৰিজিনটো হৈছে জাপানত সো জাপানত প্ৰথম এই candlestick pattern আপোনাৰ ইউজ কৰিছিলে যিটো দেখিবলৈ অলপমান এনেকুৱা হয় সো এটো কোৱা হয় Japanese candlestick বুলি Japanese candlestick এটা way of representing the price হয় মানে আপোনাৰ ষ্টকৰ প্ৰাইস এটা কেনেকৈ মুভ কৰিছে হেতু জাস্ট এই candlestick pattern গিটা আমাক দেখাবলৈ চাবলৈ সহায় কৰে ওকে সো আমি যদি ট্ৰেডিং ভিউ চাৰ্টত যাও তো বেলেগ ওয়ে অফ ৰিপ্ৰেজেন্টেশন আছে সো প্ৰথম একদম সিম্পল যদি আমি চাও যে আমি এটা লাইন দি ষ্টক টু প্ৰাইসৰ মুভমেন্টবোৰ আমি কেনেকৈ আপ ডাউন হয় হেতু আমি চাব পাৰো যে এফালে আপোনাৰ দেখিছে এটো ষ্টকৰ আপোনাৰ ৰিলায়েন্সৰ এডাল ষ্টকৰ চাৰ্ট হয় তো ইয়াতে আমি এটা লাইন দি ষ্টক টু প্ৰাইসটোৰ আপ ডাউন বিলাক দেখাইছো ওকে বাট এই লাইনৰ যেটা আমি লাইনৰ থ্ৰু দি দেখাও তো ইয়াতে বহুত বেছি ইনফৰমেশন পোৱা নাযায় ওকে তো সেই কাৰণে আমি কিছুমান বেলেগ আপোনাৰ চাৰ্টিং প্যাটাৰ্ন বা ৰিপ্ৰেজেন্টেশন প্যাটাৰ্ন আমি দেখা পাও সো আৰু এটা আছে আপোনাৰ লেটেষ্ট সে হেকিনাশি ওকে সো এবিলাক হৈছে বেলেগ ওয়ে অফ ৰিপ্ৰেজেন্টিং দ্য প্ৰাইস মুভমেন্ট যে প্ৰাইস মুভমেন্ট তুমি বেলেগ ধৰণে কেনেকৈ আমি ৰিপ্ৰেজেন্ট কৰো তো আটাইতকৈ যেটো বেছি ইউজ হয় হেতু হৈছে আমাৰ ক্যান্ডেলষ্টিক প্যাটাৰ্ন তো ইয়াৰ এডাল ক্যান্ডেলে কি বুজায় আমি ডিটেইলত কথা পাতিম সো আপোনালোকে জাস্ট এটা কথা মনত ৰাখিব যে বেলেগ ফৰ্ম অফ আপোনাৰ চাৰ্ট আছে যেনেকৈ পইণ্ট এণ্ড ফিগাৰ হৈ গ'ল সেম ষ্টক আমি বেলেগ ধৰণে তাহাঁতৰ প্ৰাইসৰ মুভমেন্ট আমি দেখাব পাৰো তো এইটো দেখিছে কমপ্লিট বেলেগ হয় ৰাইট সো হেকিনাশি আছে পইণ্ট এণ্ড ফিগাৰ আছে ৰেংকো চাৰ্ট আমি কিছুমান ষ্ট্ৰেটেজিত ইউজ কৰোঁ তো এইটো দেখা পাইছে এখন হৈছে আমাৰ ৰেংকো চাৰ্ট ওকে তো ইয়াৰ লগত আপোনাৰ ক্যান্ডেলষ্টিক চাৰ্টখন নিমিলে বাট এটো আলটিমেটলি কি হয় ষ্টক টু প্ৰাইসটোকে আমাৰ দেখাই আছে যে কেনেকৈ মুভমেন্ট হৈছে বাট অলপমান বেলেগ ধৰণৰ ইয়াৰ ফৰ্মুলাটো বেলেগ ধৰণৰ হয় তো আমি আজি অকল ক্যান্ডেলষ্টিকৰ ওপৰতে কথা পাতিম কাৰণ এটো আটাইতকৈ বেছি ইউজ হয় ক্যান্ডেলষ্টিক প্যাটাৰ্নটো তো আমি ক্যান্ডেলষ্টিকৰ প্যাটাৰ্নৰ ওপৰতে কথা পাতিম তো যিসকলে একদম বেসিকৰ পৰা আমি যিসকলে ধৰক ক্যান্ডেলষ্টিক কি হয় এটো নাজানে তেওঁলোকে আজি ভিডিঅ'টোত বহুতখিনি কথা জানিবলৈ পাব সো ক্যান্ডেলষ্টিক প্যাটাৰ্নটো আপোনাৰ কেনেকৈ বনে প্ৰথমতে আমি হেতু বস্তু ডিসকাস কৰি লোৱাটো বহুত জৰুৰী ওকে সো প্ৰথমতে আৰু এটা কথা যে টাইম ফ্ৰেম কনসেপ্টটো কি হয় ওকে প্ৰথম আমি টাইম ফ্ৰেমটো শিকি লওঁ তাৰ পিছত আমি ক্যান্ডেলষ্টিকটো শিকিম সো ট্ৰেডিং ভিউ চাৰ্টত যদি আমি যাওঁ টাইম ফ্ৰেম মানে হৈছে যে এটা ক্যান্ডেলে কিমান সময় বুজাব সেই বস্তুটো আমি টাইম ফ্ৰেম বুলি কওঁ সো এতিয়া বাই ডিফল্ট আমি ডেইলি টাইম ফ্ৰেম এটো দেখা পাইছে ক্যাপিটেল ডি হৈ আছে তো ডেইলি টাইম ফ্ৰেম যদি আমি ইউজ কৰো ডেইলি টাইম ফ্ৰেম মানে হৈছে এডাল ক্যান্ডেলে এনেকুৱা এডাল ক্যান্ডেলে আমাৰ এদিন বুজাব মানে এদিনত প্ৰাইসৰ মুভমেন্টটো কেনেকুৱা হৈছে হেতু বস্তু বুজাই যদি আমি ডেইলি টাইম ফ্ৰেম লওঁ যদি আমি টাইম ফ্ৰেমটো সৰু কৰি দিও বলে আমি 1 ঘণ্টা লওঁ 1 আৱাৰ যদি আমি লওঁ তেতিয়া দেখিব চাৰ্টখন কমপ্লিট চেঞ্জ হৈ গ'ল ওকে তো এতিয়া আমাৰ কি হৈছে এটা ক্যান্ডেলে 1 ঘণ্টা বুজাই আছে মানে 1 ঘণ্টাৰ মুৰে এডাল ক্যান্ডেল ফৰ্ম হ'ব ওকে সো ঠিক তেনেকৈ আমি নিজৰ হিচাপ মতে টাইম ফ্ৰেমটো আমি চেঞ্জ কৰি ল'ব পাৰো সাপোজ আমি উইক ললো 1 উইক ললো তেতিয়া কি হ'ব এসপ্তাহত এটা ক্যান্ডেল ফৰ্ম হ'ব okay so weekly daily 4 hour 1 hour 15 minute 5 minute বেলেগ ট্ৰেডাৰৰ কাৰণে টাইম ফ্ৰেমটো বেলেগ হয় তো এতিয়া আমি বাই ডিফল্ট ডেইলি টাইম ফ্ৰেমতে ক্যান্ডেলষ্টিকটো বুজিবলৈ চেষ্টা কৰিম ওকে সো মনত ৰাখিব আমি টাইম ফ্ৰেমটো কি লৈছো ডেইলি টাইম ফ্ৰেম লৈছো ওকে সো এতিয়া আমি এটো আপোনাৰ 1D হ'ব মানে আমি এদিন বুজাম এডাল ক্যান্ডেল আমাৰ এদিন বুজাব ওকে সো এতিয়া আমি ক্যান্ডেল গিডালে কি বুজায় হেতু অকমান ডিসকাস কৰিবলৈ চেষ্টা কৰিম ফাৰ্স্ট এটা সে আপোনাৰ আমাৰ ইণ্ডিয়াৰ মাৰ্কেট কিমান সময়ত ওপেন হয় ৰাতিপুৱা 9:15 আমাৰ মাৰ্কেটখন ওপেন হয় তো লেট আস সে আমি কোনোবা এটা ষ্টকৰ কথা পাতি আছো সো 9:15 AM ত ষ্টকটো আপোনাৰ ৰাতিপুৱা ওপেন হ'ল 100 रुपीजত ওকে 100 रुपीजত 9:15 AM ত ৰাতিপুৱা ষ্টকটো ওপেনিং হ'ল মানে মাৰ্কেট যেতিয়া খুলিছে তেতিয়া আপোনাৰ ষ্টকটোৰ দাম আছিল 100 টকা তাৰ পিছত দিনটোৰ ভিতৰত ষ্টকটো আপোনাৰ বহুত উঠানমা হৈ আছে এটা আছে ষ্টকটো একদম ওপৰলৈ গুচি গ'ল হঠাৎ ওপৰলৈ গৈ এটো পালেগে আপোনাৰ 120 रुपीज পালেগে
ওকে তাৰপিছত উঠানমা চলি আছে গোটেই দিনটো অলপ তললৈও আহিলে তললৈ আহি আপোনাৰ কি হ'ল ষ্টকটো আপোনাৰ লেটেষ্ট 95 रुपीस পালেহি ওকে মানে 100 টকাতকৈ তললৈ আহিলে ষ্টকটো 95 रुपीस পালে তাৰপিছত উঠানমা চলি আছে লাষ্টত যেতিয়া মাৰ্কেট বন্ধ হ'ব হৈছে আমাৰ ইণ্ডিয়ান মাৰ্কেট কেতিয়া বন্ধ হয় 3:30 ৰাইট সো 3:30 PM ত 3:30 বজাত মাৰ্কেট যেতিয়া বন্ধ হৈছে তেতিয়া লেটেষ্ট ষ্টকটো আপোনাৰ 110 रुपीसত ক্লোজ হৈ গ'ল ওকে উঠানমাটো বন্ধ হৈ গ'ল 110 रुपीसত ক্লোজ হৈ গ'ল ওকে সো এতিয়া যেহেতু ক্লোজিং প্ৰাইসটো 110 रुपीस 110 টকা আৰু ওপেনিং প্ৰাইসটো 100 रुपीस 100 টকা যেটো ক্লোজিং প্ৰাইসটো ওপেনিংতকৈ বেছি হৈছে ক্লোজিংটো ওপেনিংতকৈ বেছি হৈছে সেই কাৰণে কালাৰটো আমাৰ গ্ৰীন কালাৰ হৈ গৈছে আৰু আমি ইয়াক কওঁ যে বুলিশ ক্যান্ডেলস্টিক ওকে বুলিশ ক্যান্ডেলস্টিক মানে হেদিনাখন ষ্টকটো প্ৰাইসটো ওপেনিংতকৈ বেছি ওপৰলৈ উঠি মিলি তাতে ক্লোজ দিছে মানে হেদিনাখন ষ্টকটো প্ৰাইসটো বাঢ়িছে ওকে সো যদি আপোনালোকে অলপমান দিগদাৰ পাইছে বুজিবলৈ প্ৰথম অৱস্থাত অসুবিধা হয় ভিডিওটো আকৌ এবাৰ ৰিপিট কৰি বেক কৰি চাব পাৰে এতিয়া আমি যাম নেক্সট ৰেড ক্যান্ডেলডালে কি বুজায় ওকে সো ইয়াতে কি হৈছে ৰাতিপুৱা 9:15 ত ষ্টকটো উল্টাটো হৈছে বুলি ইয়াতে আমাৰ 100 টকাত ওপেন হৈছে 100 টকাত ওপেন হোৱাৰ পিছত ষ্টকটো আপোনাৰ উঠানমা কৰিলে ওপৰলৈ গ'ল লেটেষ্ট 120 টকা ওপৰলৈ গ'ল ওকে তললৈ আহিলে লেটেষ্ট 95 रुपीस তললৈ আহিলে কিন্তু যেতিয়া ক্লোজিং দিছে 3:30 বজাত 3:30 PM ত যেতিয়া ক্লোজিং দিছে 3:30 PM ত ক্লোজিং দিছে আপোনাৰ লেটেষ্ট 98 रुपीसত ওকে যেহেতু ক্লোজিং টু ওপেনিংতকৈ তলত হৈছে ওকে ক্লোজিং টু ওপেনিংতকৈ তলত হৈছে গতিকে আমি ইয়াক কম যে এডাল আমাৰ বিয়াৰিছ ক্যান্ডেলস্টিক কালাৰটো ৰেড হৈছে হেদিনাখন ষ্টকৰ প্ৰাইসটো তলত নামিছে ওকে কাৰণ ক্লোজিং টু ওপেনিংতকৈ আপোনাৰ তলত হৈছে গতিকে এডাল আমাৰ ৰেড ক্যান্ডেল বনিছে সো এইটো হৈছে গ্ৰীন আৰু ৰেড কালাৰ এনাটমিটো যে কেনেকৈ ক্যান্ডেল গিডাল ফৰ্ম হয় এটা ইয়াত বেলেগ শেপ বনিব পাৰে এইটো কোৱা হয় এই ৰেক্টেংগল যেটো দেখিছে এইটো কোৱা হয় আপোনাৰ বডি বুলি এইটো কোৱা হয় বডি অফ দা ক্যান্ডেল আৰু এই ওপৰৰ ষ্টিক গিডালক কোৱা হয় আপোনাৰ উইক WICK বেলেগ নাম দিব পাৰে আমি বডি আৰু উইক বুলি কওঁ ওকে সো এইটো হৈছে আপোনাৰ বডি আৰু এই গিডালক কোৱা হয় আমাৰ উইকটো তো এতিয়া এই ক্যান্ডেলস্টিক ডালত আমাৰ কি ইনফৰমেশন লুকাই আছে আমি চাৰিটা ইনফৰমেশন পাম যদি আমি সিম্পলি লাইনডাল ইউজ কৰিলো হয় চাব দেই যদি আমি সিম্পলি লাইনডাল ইউজ কৰিলো হয় ইয়াতে আমি ইমান ইনফৰমেশন নাপাওঁ এদিনত আমি জাস্ট অকল এটা পইণ্ট পাম ওকে বোলে সাপোজ আমি কোনবা এটা দিন লো বোলে 15 ডিসেম্বৰত আমি অকল এটা পইণ্ট পাম এডখৰত ৰাইট বাট যদি আমি ক্যান্ডেলস্টিক ইউজ কৰো জাপানিজ ক্যান্ডেলস্টিক ইউজ কৰো তো ই আমাক চাৰিটা ইনফৰমেশন দিব বোলে হেদিনাখন ৰাতিপুৱা ষ্টকটো কিমান रुपीसত ওপেন হ'ল 100 টকাত ওপেন হ'ল ওকে ষ্টকটো হাই কিমান মাৰিলে 120 হাই মাৰিলে লো কিমান আহিলে 95 ত লো আহিলে আৰু ক্লোজিং কিমান দিলে 110 ত ক্লোজিং দিলে ওকে তো চাৰিটা ইনফৰমেশন অকল আমি এডাল ক্যান্ডেলতে পাই গলো সো সেই কাৰণে এটো ৰিপ্ৰেজেন্টেশন অলপমান বেটাৰ হয় নৰ্মাল লাইন ইউজ কৰাতকে আৰু সেই কাৰণে আমি এটো বহুত ইউজ কৰো বিকজ বহুত ইনফৰমেশন আমি এটা ৰিপ্ৰেজেন্টেশনতে পাই যাওঁ যদি আমি অকল এডাল লাইন ইউজ কৰিলো হয় আমি অকল এটা পইণ্ট পালো হয় যে হেদিনাখনৰ ষ্টকটো প্ৰাইসটো হেডখৰ ক্লোজিং গৈছে বা ওপেনিং দিছে ওকে সো আমি যেহেতু বহুতখিনি ইনফৰমেশন পাই যাওঁ সেই কাৰণে আমি এটা ক্যান্ডেলস্টিক বা আমি বেছি ইউজ কৰো ওকে ঠিক তেনেকৈ সেম ইনফৰমেশন আপুনি ৰেড কালাৰটো পাব তো অলপমান এটো ৰিপিট কৰি চাব বস্তুটো বিগিনাৰৰ কাৰণে অলপমান বুজাত অসুবিধা হয় যদি আপুনি একেবাৰে বিগিনাৰ হয় বাট এইটো হৈছে টেকনিক্যাল এনালাইসিস একদম বেসিকটো যদি এইখিনি বস্তুৱে ক্লিয়াৰ নহয় আপোনাৰ আগলৈ বুজিবলৈ বহুতখিনি অসুবিধা হ'ব ওকে সো এতিয়া যদি মই অকমান পকাই মেলি হুদু আপোনাক আপুনি আনসাৰ দিব পাৰিব লাগিব যে গ্ৰীন ক্যান্ডেলৰ তলত কি থাকে সদায় ওপেনিংটো থাকে গ্ৰীন ক্যান্ডেলৰ তলত সদায় ওপেনিংটো থাকে আৰু ৰেড ক্যান্ডেলৰ ওপৰত সদায় ওপেনিংটো থাকে ওকে আৰু গ্ৰীন ক্যান্ডেলৰ আপোনাৰ ওপৰত কি থাকে ক্লোজিংটো আৰু ৰেড ক্যান্ডেলৰ তলত থাকে আপোনাৰ ক্লোজিংটো ওকে অলপমান আপোনালোকে ভিডিওটো ঘূৰাই পকাই চাব দুবাৰ তিনিবাৰ ঘূৰাই চালে বস্তুটো বুজি পাব আৰু পাৰিলে কপি ড্ৰ কৰিব ওকে যেতিয়া আমি আগতে আমাৰ স্কুলত শিকিছিলো ৰাইট যে যিকোনো বস্তু আমি বোৰ্ডত ড্ৰ কৰো বা কপি ড্ৰ কৰো তেতিয়া আমাৰ বস্তুখিনি বেছি ক্লিয়াৰ হয় সো এবাৰ কপি ড্ৰ কৰি আপোনালোকে চাব তেতিয়া বস্তুটো বেছি ক্লিয়াৰ হ'ব এইখিনি হৈছে বেসটো আপোনাৰ যদি বেসটো ফাউন্ডেশনটো ক্লিয়াৰ নাথাকে বাকি এডভান্স বস্তুবিলাক শিকিবলৈ আপুনি নোৱাৰিব ওকে সো প্ৰথমে বেসটো পুৰা ক্লিয়াৰ কৰি লওক ওকে সো এটা আমি অলপমান আগবাঢ়িম এতিয়া এনেকুৱা ক্যান্ডেলস্টিকে আপোনাৰ বহুত বেলেগ ধৰণৰ প্যাটাৰ্ন বনাব পাৰে চাৰ্টত ওকে সো বেলেগ ৰকমৰ প্যাটাৰ্ন বুলিশ এনগালফিং বিয়াৰিছ এনগালফিং ডাৰ্ক কাউট মানে তিনটা চাৰিটা ক্যান্ডেল বনি এটা প্যাটাৰ্ন বনাই দিব এফালে চাৰিটা ক্যান্ডেল বনি এটো প্যাটাৰ্ন বনাই দিলে ক্লাউড ব্ৰেক টুইজাৰ টপ টুইজাৰ বটন বুলিশ কাউন্টাৰ এটেক বিয়াৰিছ হাৰামি বুলিশ হাৰামিটো বেয়া ৱৰ্ড নহয় দে জাপানিজত এটো মিনিংটো বেলেগ বাট
কথাটো কি যে আপোনাৰ এনেকৈ বহুত হাজাৰ হাজাৰটা শটা আপোনাৰ বেলেগ বেলেগ পেটাৰ্ণ বনিব পাৰে অ'কে চ' আমি দেখা পাইছোঁ যে অল অভাৰ ইণ্ডিয়া বা অসমত বা অল অভাৰ ইণ্ডিয়াতে আমি দেখা পাইছোঁ যে বহুতে কি কৰে এনেকুৱা চাৰ্ট কিছুমান অৰ্ডাৰ দিব তাৰপিছত ৱালত এনেকৈ চাৰ্টবোৰ লগাই ৰাখিব তাৰপিছত পেটাৰ্ণবোৰ মুখস্থ কৰিব তাৰপিছত আৰু সেই পেটাৰ্ণবোৰ চাৰ্টত ট্ৰেডিঙত দেখাৰ লগে লগে এইটো পেটাৰ্ণ বাই কৰ চেল কৰ বা এনেকুৱা ডিচিশ্যন কিছুমান লয় অ'কে সেইবিলাক কাম নকৰিব অ'কে কাৰণ এইবিলাক পেটাৰ্ণৰ একুৰেচি ইমান নাথাকে আপোনাৰ লগতে বহুত মানুহ হাজাৰ হাজাৰ ট্ৰেডাৰে পেটাৰ্ণবোৰ দেখি আছে ৰাইট চ' সেইবিলাক পেটাৰ্ণৰ একুৰেচি ইমান ভাল নহয় চ' ইমান পেটাৰ্ণ এইবিলাক মুখস্থ কৰিব যোৱা চাৰ্ট কিনি অৰ্ডাৰ কৰি অলপমান চৌবেজি লাইনতো গুচি যায় ৰাইট চ' সেইবিলাক কাম কৰিব নালাগে চ' এই বেলেগ বেলেগ পেটাৰ্ণ হাজাৰ হাজাৰ শ পেটাৰ্ণৰ নাম আপোনালোকে মুখস্থ কৰাৰ কোনো দৰকাৰ নাই অ'কে আমি কি কৰোঁ আমি আমাৰ কোৰ্চত 3টা পেটাৰ্ণ শিকাওঁ 3টা টাইপ অফ পেটাৰ্ণ শিকাওঁ 3টা পেটাৰ্ণ নহয় 3টা টাইপ অফ পেটাৰ্ণ শিকাওঁ যি 3টা টাইপে আপোনালোকক গোটেই মাৰ্কেটখন এনালাইচিছ কৰিবলৈ হেল্প কৰে অ'কে চ' লেছ ইজ মোৰ প্ৰপাৰ এপ্লিকেশ্যন ইজ দ্য কি অ'কে চ' যিমানে কম শিকিব কম শিকি সেইখিনি ভালকৈ এপ্লাই কৰিব শিকক তাৰ পৰাই আপোনাৰ প্ৰফিট ওলাব আপুনি হাজাৰটা ষ্ট্ৰেটেজি শিকি সেইটো এক্সিকিউট কৰাটো বহুত ডিফিকাল্ট কাম হয় ৰাইট বাট আপুনি যদি কম শিকে কিন্তু প্ৰপাৰ বস্তুটো শিকি প্ৰপাৰলি এপ্লাই কৰিব শিকে তেতিয়া আপোনাৰ সেইটোৰ পৰা প্ৰফিট ওলায় অ'কে চ' লেছ ইজ মোৰ প্ৰপাৰ এপ্লিকেশ্যন ইজ দ্য কি অ'কে তেনেকুৱা কোন 3টা কেণ্ডেল আমি শিকাওঁ মই গোটেইকেইটা বস্তু ডিছকাছ নকৰোঁ জাষ্ট টাইপ অফ কেণ্ডেলকেইটা ডিছকাছ কৰিম চ' প্ৰথমটো হৈছে অনলি 3 টাইপ অফ কেণ্ডেলছ আৰ এনাফ টু sufficient to explain any chart okay 3টা টাইপৰ 3 candles 3টা টাইপ অফ candles are sufficient so প্ৰথমটো কোৱা হয় লিলিপুট ক্যান্ডেল বুলি okay আমাৰ কোৰ্সত খুব ডিটেইলত আমি ডিসকাস কৰোঁ এটো কি হয় প্ৰথমটো কোৱা হয় লিলিপুট ক্যান্ডেল বুলি সেকেন্ডটো কোৱা হয় গাৰ্গানটুয়াম ক্যান্ডেল বুলি আৰু থাৰ্ডটো কোৱা হয় ৰিবাফ ক্যান্ডেল বুলি ওকে সো এই তিনটা ক্যান্ডেল যদি আপুনি পঢ়ে তিনটা ক্যান্ডেলস্টিক যদি আপুনি ষ্টাডি কৰে তেতিয়া গুটেই মাৰ্কেটখনৰ সব চাৰ্ট আপোনালোকে এক্সপ্লেইন কৰিব পাৰিব আৰু এনেকুৱা নহয় যে আপুনি 100% কাৰেক্ট হ'ব লাগে আপুনি যদি মাৰ্কেটত 70-80% কাৰেক্টলি আপুনি কাম কৰে তেতিয়াও আপোনাৰ কাৰণে সাফিচিয়েন্ট খুব ধুনীয়া আপোনাৰ প্ৰফিট ওলাব ওকে সো আমাৰ একুৰেচিটো কিয় ইমান ভাল থাকে আপোনালোকে যদি আমাৰ ফলো কৰিছে আপোনালোকে গম পাব আমাৰ একুৰেচি বহুত ভাল থাকে সুইং ট্ৰেডত বিকজ আমি কিছুমান বস্তু শিকো যিবিলাক প্ৰপাৰ হয় আৰু যিবিলাক আমি প্ৰপাৰলি এপ্লাই কৰোঁ ওকে সো এনেকুৱা নহয় যে আমি হাজাৰটা বস্তু শিকাম আপোনালোকক একদম লম্বা লম্বা চাৰ্ট দিম আপোনাক একদম বহুত দীঘল দীঘল ভিডিঅ'জ দিম একদম 3-4 মাহ আপোনালোকক ক্লাছ কৰাম 100টা বুদ্ধি থাকে আপোনাৰ লাভ নাই যদি আপুনি 2-3টা বুদ্ধি থাকে হেগিটা প্ৰপাৰলি এপ্লাই কৰিব শিকে হেগিটা সাফিচিয়েন্ট হয় মাৰ্কেটত পইচা বনাবৰ কাৰণে ওকে সো এই তিনটা ক্যান্ডেল প্ৰপাৰলি আমাৰ কোৰ্সত আপোনালোকে শিকিব আৰু এই তিনটা ক্যান্ডেল তিনটা টাইপ অফ ক্যান্ডেল আমি গুটে মাৰ্কেটখন এক্সপ্লেইন কৰিব পাৰো আৰু এটো নহয় যে অকল ক্যান্ডেল চাই আমি ট্ৰেড কৰিম আৰু বেলেগ বহুত বস্তু চাবলগীয়া থাকে তো অকল ক্যান্ডেলে যদি আপুনি 100টা শিকে বাকিবোৰ কিতে শিকিব ৰাইট সো তিনটা ক্যান্ডেল সাফিচিয়েন্ট হয় ৰাইট সো এতিয়া হেগিটা কি হয় কেনেকৈ হয় আপোনালোকে আমাৰ কোৰ্সত গম পাব সো অলপমান আপোনালোকে যদি ইচ্ছা কৰে আমাৰ কোৰ্সটো জয়েন কৰিব পাৰে বা আমি কিতেবা আমাৰ ইউটিউবতো আমি বস্তুখিনি ডিসকাস কৰিম কাৰণ ইউটিউবত সব বস্তু প্ৰপাৰলি শিকোৱাটো পসিবল নহয় ক্লাছৰুমত বহি যেনেকৈ আমি ভালকৈ মানুহক ডিসকাস কৰিব পাৰো সো ইউটিউবত গোটেই বস্তুখিনি দিয়াটো পসিবল নহয় সো এইটো আছিল আমাৰ ক্যান্ডেলষ্টিকৰ ওপৰত ভিডিও যদি আপোনালোকৰ ভাল লাগে তেনেহলে শেয়াৰ কৰিব নেক্সট আমি ডিসকাস কৰিম ইন্ডিকেটৰৰ ওপৰত